আলপনা সহযোগ কৰিছে সাফেট ডিটারজেন্ট ব্র্যান্ড নিউ হনাই আৰু আনলিমিটেড হেলোটিউন চেঞ্জেস ফ্রি অন ওয়েঙ্কাপ আইতা ডক্টৰে দিছে কাৰণেহে খাবলৈ দিছো এইবিলাক খাই মই মৰিয়ে থাকিম মৰা কথা নকবি দে আইতা তোক জীয়াই ৰাখিবৰ কাৰণে মই কিমান কষ্ট কৰিছো তই জীয়াই থাকিব লাগিব যেতিয়ালৈকে মোৰ ভাল নহয় তেতিয়ালৈকে তই জীয়াই থাকিব লাগিব খাচোন খা খাচোন আ কৰা ৰাণী বাইদেউ তুমি এইবোৰ কাম কিয় কৰি আছা কি কাম অলপ আগতে তুমি কি কৰিছিলা তুমি নিশ্চয় গম পাইছা চাগে মই কিবা ভুল কৰিলোঁ নেকি বাইদেউ এটা নহয় বহুত কিবা কিবি তুমি কৰি আছা কি প্ৰথম অৱস্থাত মই ধৰিব পৰা নাছিলোঁ কিন্তু এতিয়া মই স্পষ্ট কিবা যদি ভুল কৰিছোঁ তেন্তে খোলা খুলিকৈ নকয় কিয় মোৰ প্ৰথম কথা সিদ্ধাৰ্থলে বনোৱা মাছখিনিত ইমান টেঙা কেনেকৈ হ'ল সিদ্ধাৰ্থলৈ বনোৱা চাহ কাপত কোনে নিমখ মিলালে আৰু আৰু বাথৰুমত পিছল খোৱাকৈ পানী কোনে পেলাই থৈছে এই কামবোৰ তুমি কিহৰ কাৰণে কৰি আছা ৰাণী কি ক'লে আপুনি কথা এটা স্পষ্ট নোহোৱালৈকে মই কোনো কথাই নকওঁ তাৰমানে মই অঁ ৰাণী এই সকলোবোৰ তুমিয়ে কৰি আছা মোক কোৱা ৰাণী তুমি এইবিলাক কৰি থকাৰ কাৰণ কি আপুনি মোক বেয়া পাইছে পাওক বাইদেউ কিন্তু এইবোৰ কথা এনেকুৱা বদনাম মই আৰু সহ্য কৰি থাকিব নোৱাৰিম ৰাণী এইবোৰ যে ৰাণীয়ে কৰি আছে মই খাটা ৰাণী কি হ'ল কিয় কান্দিছ মই আপোনাক কৈছিলো নহয় যি হয় হ'ব আইতা ইয়াত থাকিব নালাগে এতিয়া কি হ'ল এইবোৰ কি হ'ল মই ইমান বদনাম সহ্য কৰি থাকিব নোৱাৰিম কোনে কি বদনাম দিলে কোনে কি বদনাম দিলে নকওঁ কিয় ক'লে জানো আপুনি বিশ্বাস কৰিব কিয় নকৰিম কোনে কি ক'লে ক বাইদেউ সঞ্জয় কি কৈছে তেওঁ আপোনালৈ বনোৱা মাছখিনিত বোলে মই কিবা কৰিলোঁ যাৰ কাৰণে মাছখিনি খাব নোৱাৰাকৈ টেঙা হৈ গ'ল আপোনাৰ চাহত বোলে মই নিমখ মিহলাইছিলোঁ আৰু আৰু বাথৰুমত বোলে মই চাৰ্ফৰ পানী পেলাই থৈছিলোঁ বাইদেউ পিছল খাই পৰিবৰ কাৰণে
বাইদেউ কথাবোৰ তেনেকৈ ভাবিছে গতিকে কৈছে কিন্তু এইবোৰ কথা যদি আপোনাৰ মায়ে শুনা পায় মই ইয়াত কেনেকৈ কাম কৰিব পাৰিম তেওঁতো মোক মই তেওঁৰ লগত কথা পাতি আছো চন্দ্ৰা তুমি এইবোৰ কি কৰিছা কি কৰিছো মই নিজৰ স্বাৰ্থৰ কাৰণে আনক কিয় দুখ চাপি দিব খুজিছা তাৰমানে ৰাণীয়ে তোমাক ক'লে মই জানো জেঠাই ইয়াত থকাৰ কাৰণে আৰু ৰাণী ইয়াত কাম কৰাৰ কাৰণে তুমি বেয়া পাইছা কথা হ'ল মই ৰাণীক ইয়ালৈ কাম কৰিবলৈ মাতি অনা নাই জেঠাইক ইয়াত কিয় ৰাখিবলগীয়া হ'ল হাজাৰ বাৰ বুজাই ক'লো তাৰ পিছতো তুমি মই বুজনৰ দৰে কথা কৈছো নহয় ৰাণীৰ গাত যদি এনেকুৱা বদনাম জাবি দিব খুজিছা তেনেহ'লে অভুজনৰ দৰে কথা কোৱাবলৈ ক'ব লাগিব মই বদনাম জাপি দিয়া নাই সিদ্ধাৰ্থ মই যি কৈছো সঁচা কৈছো তাত কোনো সন্দেহ নাই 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 সঞ্জা সেয়া হয়তো তোমাৰ মনৰ ধাৰণা কিহৰ কাৰণে ধাৰণা বুলি কৈছা মই জানো ৰাণী এনেকুৱা এটা কাম কেতিয়াও কৰিব নোৱাৰে তাইৰ ওপৰত তোমাৰ ইমান বিশ্বাস হোৱাৰ কাৰণ কাৰণ তাই কৰো বুলি ভাবিলে বহুত কিবা কিবি কৰিব পাৰিলেহেঁতেন সেইবোৰ একো নকৰি জীৱনৰ কষ্ট খাবলৈ ৰেডি হৈছে যেতিয়া তেনেকুৱা নিকৃষ্ট কাম কিয় কৰিব এইকাৰণেই কৰিব কিছুমানে একেখাপে মাৰে আৰু কিছুমানে ৰেপি ৰেপি মাৰে ৰাণী হয়তো দ্বিতীয় ধৰণৰ মানুহ আজি হয়তো তুমি কথাবোৰ মানি ল'বলৈ টান পাইছা কিন্তু এনেকৈ থাকিলে মই নিশ্চিন্ত মই ভবাটো এদিন হ'বই ঠিক আছে মই সেই সময়টোলৈ বাট চাম মই জানো সিদ্ধাৰ্থ এতিয়া তুমি একো দেখা নোপোৱা তুমি অন্ধ হৈ পৰিছা কিন্তু তোমাৰ চকু মুকলি হ'ব কেতিয়া কি চন্দ্ৰাই এনেকুৱা কথা কৈছে ইমান ডাঙৰ কথা এটা মই কেনেকুৱা সহ্য কৰোঁ কওকচোন সহ্য কৰাৰ কোনো প্ৰয়োজনো নাই তাই কিয় এইবিলাক কথা কৈছে মই বুজি নোপোৱা নহয় নহয় কিয় কৈছে কিজানিবা দাদাই তাইক এৰি তোৰ প্ৰতি বেছি ইণ্টাৰেষ্ট দিয়ে সেইকাৰণে তেতিয়াহে দাদাৰ মনত তোৰ প্ৰতি বেয়া ভাৱ সোমাব কিন্তু বাইদেউটো তেনেকুৱা মনৰ মানুহ নাছিল মানুহৰ মনৰ ভিতৰত কি থাকে তই কেনেকৈ জানিবি সেইটো অৱশ্যে হয় এটা কথা কিন্তু ঠিক তাই এনেকুৱা বুদ্ধি যিমানেই নুলিয়াওক এতিয়া কিন্তু তাইৰ বুদ্ধিয়ে কামত নিদিব মানে দাদা এতিয়া সঁচা মিছা নিজে বিচাৰ কৰিব পৰা হৈছে চাওক এইফালা ইয়াতে বহ ৰাণী তই এইবিলাক কথা কিয় একেবাৰে নকৰিবি কোনে কি কয় কৈ থাকিবলৈ দে এনেই কথা কিছুমান ক'লেই নহ'ব নহয় যুক্তি থাকিব লাগিব যুক্তি থকা কথাহে মানুহে বিশ্বাস কৰে আৰু চন্দ্ৰা সেইকণো ভাবিব পৰা শক্তি নাই যে মানুহে এইবিলাক কথা এনেও বিশ্বাস নকৰে বিশ্বাস নকৰিলে একো নাই কিন্তু যদি মই কৈছো নহয় তই এইবোৰ চিন্তা বাদ দে শত্ৰুৱে যিমানে বেয়া চিন্তা কৰিব সিমানেই ভাল তেতিয়াহে তই শত্ৰুৰ মনৰ ভাৱ বুজি পাবি তইতো কাম কৰি থাক আৰু এইবোৰ চিন্তা বাদ দে বাইদেউক মই এৰি দিব নোৱাৰো চন্দ্ৰা মই এটা কথা ভাবিছোঁ কি কথা জেঠাই ইয়াত থকাৰ কাৰণে যিহেতু সকলোৰে প্ৰব্লেম হৈছে তেনেহ'লে জেঠাইক ফাৰ্মত ৰাখোঁ বুলি ভাবিছোঁ কি যিমানখিনি প্ৰব্লেম হৈ আছে জেঠাই ইয়াত থকাৰ কাৰণেতো হৈ আছে কোনে ক'লে জেঠাই ইয়াত থকাৰ কাৰণে প্ৰব্লেম হৈছে বুলি মুখেৰে কোৱাৰ কি প্ৰয়োজন কথা আৰু কামত দেখোন প্ৰমাণ হৈয়ে আছে মোক এটা কথা কোৱাচোন কি জেঠাই ফাৰ্মত গৈ থাকিলে ৰাণী ক'ত থাকিব ৰাণীও নিশ্চয় গৈ ফাৰ্মতে থাকিব লাগিব ৰাণী ক'ত থাকিব সেইটো মই ভবা নাই ভাবিব লাগিব কাৰণ জেঠাইক অকলে ফাৰ্মত ৰাখিব নোৱাৰি তুমিও জানা দৰকাৰ হ'লে ৰাণী ফাৰ্মত থাকিব যাৰ কাৰণে তোমালোকৰ ইমান কষ্ট হৈছে
তেও আঁতৰে গলে সকলোৰে শান্তি। ৰাণী আৰু জেঠাই ফাৰ্মত থাকিব যেতিয়া তুমিও থাকিবা চাগে। মই সেইবোৰ ভবা নাই, মুঠতে সিহঁতে ফাৰ্মত থৈ আহিম, সেইটো শেষ কথা। মাক মই কথাটো কৈ আহোঁ। ৰাখিব পাৰি জানো? কুন্তিপুৰীক ৰখি থাকিবলৈকে মই ৰাণীক ইমান সময় টকা দিছো নেকি? তাতো কৰিবলগীয়া ৰাণীৰ কাম বহুত আছে। তই সঁচাকে সুস্থ হৈ আছনে সিদ্ধাৰ্থ? যদি সুস্থ হৈ থকা নাই তই, তেনেহলে ডাক্তৰক এবাৰ দেখুৱা। ঘৰৰ ভিতৰত কি হৈ আছে তুমি নাজানা কাৰণে তেনেকৈ কৈ আছা মা। কি হৈছে কি হৈছে ঘৰৰ ভিতৰত মোক নকওঁ কিয়? চি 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 চন্দ্ৰ, তয়ো এনেকুৱা কথা ভাব ভাবিছ? ভাব, অকণমান বিশ্বাসযোগ্য কথা ভাব। এনেকুৱা কথা ভাবিলে কোনে বিশ্বাস কৰিব বাৰু? মই যে এনে কথা এটা নাভাবোঁ সেইটো তই ভালকৈ জানো। মানে তোহঁতে বিশ্বাস কৰ বা নকৰ, মই যি কৈছোঁ সেইটো সম্পূৰ্ণ সঁচা কথা। তোৰ ওচৰত কি প্ৰমাণ আছে? তোহঁতে বিশ্বাস কৰিব পৰাকৈ হয়তো মোৰ ওচৰত এতিয়া প্ৰমাণ নাই, কিন্তু যদি বিশ্বাস কৰিব পৰাকৈ তোৰ ওচৰত প্ৰমাণেই নাই, তেনেহ'লে বেলেগ কথা কৈ আৰু একো লাভ নাই। আৰু এটা কথা শুন, দাদাই জেঠাই আৰু ৰাণীক লৈ ফাৰ্ম হাউচ যোৱাৰ কথা ভাবিছে। তইতো চাগে গম পাইছই, যদি সঁচাকৈ ফাৰ্মলৈ যাবলৈ হয় তেতিয়া কিন্তু বেছ জমিব। ভবাতকৈ দেখোন কামবোৰ বেছি সোনকালে হৈ গৈছে। নাই, ইমান সোনকালে কামবোৰ হ'ব দিব নোৱাৰি। আপোনাৰ কথামতে আইতাক ইয়ালৈ লৈ আহিছো, এয়াইতো আমাৰ কাৰণে যথেষ্ট। ইয়াতকৈ যদি আৰু বেছি সুবিধা ল'বলৈ যাওঁ তেন্তে এই ঘৰখনৰ প্ৰতি অন্যায়হে কৰা হ'ব। সেই অন্যায় মই কেতিয়াও কৰিব নোৱাৰো। যিমানেই কষ্ট নহওক আমি ইয়াতেই থাকিম, ফাৰ্মত গৈ আৰু সুখ ল'বলৈ নাযাওঁ। কিন্তু ৰাণী, ইয়াত থাকিলে যে অশান্তিবোৰ হৈ থাকিব। হয়তো বাইদেৱে মোক কিবা কাৰণত ভুল বুজিছে, কিন্তু মই জানো বাইদেউ বুজা মানুহ, বৰ বেছি সময় ভুল বুজি নাথাকে। ভুলখিনি শুধৰাবৰ কাৰণে বাইদেউক এটা সুবিধা দিয়াটো দৰকাৰ, আৰু মই ইয়াৰ পৰা গুচি গ'লে ভুল বুজাবুজিবোৰটো আৰু বেছিহে হ'ব। আপুনি কি বিচাৰে, বাইদেউ মোক ভুল বুজি থাকক নে ভুলবোৰ শেষ হওক? মই যি ভাবিছোঁ সেয়া এটা কথাও মিছা নহয়, কিন্তু মানুহবোৰক বিশ্বাস দিওঁ কেনেকৈ? মই কোৱা কথাবোৰ যে সঁচা যদি মানুহবোৰে বিশ্বাসেই নকৰে, তেনেহ'লে দেখোন ঘৰখনৰ কাৰণে ডাঙৰ বিপদ হ'ব। কি ভাবি আছা? এই মাত্ৰ ৰাণীৰ লগত কথা পাতি আহিলোঁ। তাই কি ক'লে জানা? কি ক'লে? তাই ক'লে, আপোনাৰ কথামতে আইতাক ইয়ালৈ লৈ আহিছোঁ, এয়াইতো আমাৰ কাৰণে যথেষ্ট। ইয়াতকৈ যদি আৰু বেছি সুবিধা ল'বলৈ যাওঁ তেন্তে এই ঘৰখনৰ প্ৰতি অন্যায়হে কৰা হ'ব। সেই অন্যায় মই কেতিয়াও কৰিব নোৱাৰো। যিমানেই কষ্ট নহওক আমি ইয়াতেই থাকিম, ফাৰ্মত গৈ আৰু সুখ ল'বলৈ নাযাওঁ। কিন্তু ৰাণী,
ইয়াত থাকিলে যে অশান্তিবোৰ হৈ থাকিব। হয়তো বাইদেউয়ে মোক কিবা কাৰণত ভুল বুজিছে, কিন্তু মই জানো বাইদেউ বুজা মানুহ, বৰ বেছি সময় ভুল বুজি নাথাকে। ভুলখিনি শুধৰাবৰ কাৰণে বাইদেউক এটা সুবিধা দিয়াটো দৰকাৰ, আৰু মই ইয়াৰ পৰা গুচি গ'লে ভুল বুজাবুজিবোৰটো আৰু বেছিহে হ'ব। আপুনি কি বিচাৰে, বাইদেউ মোক ভুল বুজি থাকক নে ভুলবোৰ শেষ হওক? এতিয়া তুমি কি কোৱা? তাইৰ মনত যদি বেয়া ভাৱ থাকিলেহেঁতেন, তাই মোক লৈ আঁতৰি যোৱাৰ কথাই ভাবিলেহেঁতেন। তাই সেইবোৰ কথা নাই ভবা, সকলোৱে মিলিজুলি থকাৰ কথা ভাবিছে। যিজনী মানুহক আমি নিজৰ ঘৰৰ মানুহ বুলি ধৰাই নাই, তাইয়ে যদি মিলিজুলি থকাৰ কথা ভাবিছে, আমি সকলোৱে কিয় ভাবিব নোৱাৰোঁ? মই শান্তিত থাকি ভাল পোৱা মানুহ চন্দ্ৰা, অন্ততঃ মোৰ কথা ভাবি কথাবোৰ তুমি সহজভাৱে ল'ব নোৱাৰা নে? সহজভাৱে? অঁ, এই কুমাৰে কি কৰিম বুলি ভাবিছে, একো গমেই পোৱা নাই দেখোন। পইচা নিদিলে কাম নহয় বুলি জানো কাৰণে পইচাও দিলে, কিন্তু এতিয়ালৈকে দেখোন একো কাম কৰিয়েই দেখুৱা নাই, আৰু পইচা দিয়া দিন ধৰি মানুহটো দেখা দেখিয়েই নাই। ক'ত কি কৰি আছে? ৰহ, ফোন এটাকে কৰোঁ। সফেদ কুৱেশ্যন আনচাৰ উইকৰ এই সপ্তাহৰ প্ৰশ্ন, ধনলক্ষ্মী মাইক্ৰ'ফাইনেন্সৰ নতুন CEO কোন? ক কস্তুৰী বৰা, খ কুঁৱলী দেৱী, গ ৰজী কাশ্যপ। আপোনালোকে পঠিওৱা SMS-ৰ মাজৰ পৰা লাকী ড্ৰ যোগে নিৰ্বাচিত হোৱা বিজয়ী প্ৰতিযোগীয়ে চাফেদৰ তৰফৰ পৰা লাভ কৰিব আকৰ্ষণীয় উপহাৰ। আপোনাৰ নাম, ঠিকনাৰ সৈতে শুদ্ধ উত্তৰ ক, খ নে গ আমালৈ পঠিয়াই দিয়ক আমাৰ হোৱাটছএপ নম্বৰত 6003882855 নম্বৰত। সহযোগ করিলে সফেদ ডিটারজেন্ট ব্র্যান্ড নিউ হদাই আর আনলিমিটেড হ্যালোজেন চেঞ্জেস ফ্রি অন ওয়েঙ্ক অ্যাপ।